তো হাই রাইজ সকল, স্বাগতম টু জিতেন্দ্রস ব্লগস। তো আজি ৰাতিপুৱা ৰাতিপুৱাই মানে ভিডিঅ'টো ষ্টাৰ্ট কৰি দিলোঁ আৰু চাবৰে এতিয়া টাইম হ'ল 6টা আৰু আপোনালোকে ভাবিছে ৰাতিপুৱা ৰাতিপুৱা ক'ত যাই আছোঁ। তো আমি এতিয়া যাব ওলাইছোঁ বা এটা চাৰিআলি। তো কিয় যাই আছোঁ আৰু কাৰ লগত যাইছোঁ আপোনালোকক কৈ আছোঁ ৰ'ব। তো ৰাইজ সকল, আমাৰ আপিও একদম ৰেডি ৰাতিপুৱা, একদম পুৰা গু কালাৰৰ হেৰি পিন্ধিছে, শ্বাৰ্ট পিন্ধিছে মানে হালধীয়া কালাৰৰ আৰু। আৰু মোৰ বহুত বেছি ভাল লাগিছে, পঢ়া হ'লে একো নাই, এনেই যাম মই ফুৰবা, বিৰিয়ানী খাব যাম। ৰাইজ সকল, একদম 6টা বাজি গৈছে, একদম দেৰি হৈছে, এতিয়া ফটাফট ব্লক। এই কি বৰষুণ আহে কি হেনা বতৰটো কিবা এখন বাইক আৰু আমাৰ ছাৰে একদম দোকান গাড়ী উলিয়াই দিছি, এখন স্কুটি এখন বাইক লৈ যাম বা এটা চাৰিআলি ব্লক বঢ়িয়া। তো ৰাইজ সকল ব্লক, এতিয়া এইটো হ'ল আমাৰ ৰাস্তাটো, চাব পাৰে অলপ বেয়া আছে। আৰু ৰাইজ সকল চাওক, পৰীক্ষা দিয়া মানুহ কিমান যায় আছে, ইফালে চব পৰীক্ষা দিব যায় আছে। কাইকত পচি ঠিক নাই, এইটো হৈছে আমাৰ আপি। আহ আহ, ৰাইজ সকল আমি এতিয়া অলপ জোৰে যাওঁ, কাৰণ সিহঁতৰ বাইক আছে, বাইকো একদম স্কুটিটো বহুত জোৰে যায়, সেইকাৰণে আমি আগত যাওঁ, অলপ জোৰে যাওঁ, সিহঁতে আমাৰ লগ ধৰিব একো গেছ নাই। আৰু আজি ইমান মানুহ, বাপৰে। আৰু ৰাইজ সকল, মোৰ মিটাৰৰ কাটাডাল বেয়া হৈছে, একেবাৰে কিমান কিলোমিটাৰ গৈছোঁ একো গম নাপাওঁ, আৰু এতিয়া এইটো ভাল কৰিব লাগিব একদিন। এইবিলাক চাওক, চবে যাই আছে। আৰু বতৰটো ইমান এটা ঠিক দেখা নাই, কিন্তু বৰষুণ হৈ পৰে একো ৰিক্স নাই। তো আমি এতিয়া গৈ আছোঁ বা এটা চাৰিআলি, বা এটা চাৰিআলি পূব কামৰূপ কলেজ যাই আছোঁ। ইমান স্পীড ব্ৰেকাৰ আছে, বাপৰে। আমি পালো ছয়গাঁও চাবাৰে, আৰু ইমান গাড়ী, বাপৰে, লাইফৰ ফাৰ্ষ্ট টাইম আজি ৰাতিপুৱাই ৰাতিপুৱাই ইমান গাড়ী দেখা পাইছো। চাওক, দোকান চোকান সব বন্ধ হৈছে, দোকান চোকান সব বন্ধ, আৰু গাড়ীবিলাক সব যাই আছে। আপোনালোকেতো সকলোৱে গমেই পায় না, অসম চৰকাৰৰ ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ পৰীক্ষা আছে, তো সেইকাৰণে সবে যাই আছে। আৰু এই পালোঁ ছয়গাঁও গুমি ৰাস্তা। এতিয়া চাওক গাড়ীৰ লাইন, চাওক ভাগ্য ভাল, আজি যাতে জামত নাফাচোঁ ৰাইজসকল, সময়মতে যাতে যাই পাওঁ আজি। সেয়ে বাপৰে, অ' ছয়গাঁও পাৰ হ'লোঁ, এতিয়া একদম খোলা ৰাস্তা, অলপ জোৰে যাব লাগিব। কিমান জোৰে যাইছোঁ ৰাইজসকল তাৰ গম নাপাওঁ, মিটাৰ কাটা বেয়া আছে, উপায় নাই। এতিয়া আমি পালোঁ তেল ডিপু, আৰু তেল ডিপুত আমি তেল ভৰাম। চাওক তেল নাই, এতিয়া আমি তেল ভৰাব লাগিব। অ' মাই গড, তিনশো তিনশো, ভাই সকাল তেল চেল ভরালো, এটা বলক একদম কেটা বাজিল বা টাইম সাইম ঘড়ি চড়ি সব, এটা টাইম নাই, হেলমেট তো লছে না, তেল চেল এতিয়া পুরা ভর্তি, টেনশন নাই, বলক এতিয়া। বা এটা চারিআলি, কিমান মানুহ, বাপরে, আমার ইয়ার পরে কিমান মানুহ যায় আছে, আর তো এইফালৰ পৰা মানুহ আছে। ও মাই গড, এতিয়া গুৱাহাটী পাওয়াই নাই আমি, পালো পলাকবাড়ী রাস্তা দি সোমাইছো, মানে এইফালে শর্টকাট হয় আর এইফালে মানে জাম চামও কম হয়, তো সেইকাৰণে আমি এইফালে সোমালো। এইফালে একদম পুরা ফ্রি রাস্তা, আগাল তাগাল মানে আজি বিৰাট ডিষ্টাৰ্ব দি আছে ৰাইজসকল, কি ক'ম আৰ। আৰু আমি এতিয়া যাম ব্ৰহ্মপুত্ৰৰ পাৰেদি, ব্ৰহ্মপুত্ৰৰ পাৰেদি যাম,
Aru amar sarate aise aru ami jam bong utor pare di e chalo chalo eitu sa brahputra bapre rati pai rai sokol brahputor pare di jawar mojai bilek haina kam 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 aru ami ei brahputor hipare jam mane utor parot jam o lai sabar lage surya Sak guys, kalau bro butuh tuh kiman dunia lagi sih, kiman ntar dunia lagi sih, mana hantu istora tipar puri bek. Aduh, walau pulak pihak kuliah puri sih gitu, walau pulak kuliah puri sih. Mana thanda din lah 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 ayah sih niki, aduh botot tuh sak, botot tuh aja rotso tek domen nai. Kita nih borukun nai, bobar nai, bobar kami nazanu. Orang borukun tuh nai le, falasil. Kau orang pura kuru jatuh borukun tuh nai, kami falai falai jatuh zaipang aru. Borukun tuh nibijak, kan oli amar already bohut diri usia aru diri ujubu. Blok, blok, blok. Rasta gitu dunia rasta ekdom pin pinnya rasta wes ya. Ada yang bilang sob jaya saya periksa di bah. Aji kintu sobore monot thuti aji bude periksa dia enke noy kintu jaga sama enke kintu bude jaya sode. Nutun nutun jaga dah abo, nutun nutun sekolah dah abo, nutun nutun kuliah dah abo. Wow. Tapi amio kintu periksa di bah jangan aja amio kintu jaga ya sama jaya so periksa yang nama sedih. Am tuh alamat jaga sawa. Pertama tuh ambil, bisu lo sari sikat aja. Bully, kintu sari sikat aja. Ada problem, mana zaman thasi bola gitu, zaman thasi masih ada bola gitu. Ini karena kami mana bikeris kuti lo ilu. Mana zaman thasi lo kata, mana kati kati side ini ulio mana jawab hari. Tension naik. Wah, kami tiap lalu jalu bari. Apre, za. Aji jalur bari cao kiman bir. Oh bolok bolok. Pari siamar skutina, lo lop slower. Baik orang mana kau tekor di bawah pari. Tapi aku boleh suar. Sangsari military station, tuh guys. Kalau kami palu itu Sangsari. Aduh Sangsari bisa tanya gini ya, mi baik atau sari lipang. Jaluk beri tuh kiasilu, aloman. Kita balas Sangsari siapa rek, kiba. Mohamaya thaba palu. Kindo ami thaba tu ma eta ami jam bayata sareli khub kamrup pole jot. Usina nazar. Jo jo. To bolok etia. Aru besi du nai aru. Ha? Aru rai sokol etiket ko eibar khilto mane bohute besi kumil. Etia mane to ami jetia khoropora alaisilu মানে ইমানে বেছি গাড়ীৰ ভিৰ আছিল মানে কি কম আৰু জাম তামাম জাম আছিল তো এতিয়া আমি যিমানে মানে মানে গৈ পাই আছো ইমানে মানে জামটো লাহে লাহে কমি যাই আছে আৰু 10টামান বজাত একদম জাম চাম সব ক্লিয়াৰ হৈ যাব একো টেনশ্যন নাই কিন্তু আহোঁতে আৰু আহোঁতে আৰু জাম পাম কি জানি তো ৰাইসকল এয়া পালোঁ আমি টোলগেট এয়া হৈছে টোলগেট আৰু টোলগেটত চাওক এইবিলাক ৰখি আছে গাড়ীবিলাকে আমাৰ চাৰি চিকিয়া নানাৰ এটা ফাইদা যে আমি দুশো গিয়ার মানে টোল গেটত পয়সা দিব নালাগে তো এইটো এটা মানে এই আৰু ভাল ভাল লক্ষণ
সারি সিকিয়া মানে তলগে তলগে তত পয়সা দিব লাগে এতে আর কিমান টাইম লাগু ভাবছ না তলগে তো তেঙ্গে এখান এখানত গাড়ি তেঙ্গে পয়সা লংতে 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 সারি সিকিয়া গিলা যাইছি বহু টাইম লাগব আৰু আইছ অকল ঘৰৰ পৰা আহোঁতে চাই লওক আমি এইখন গাড়ী 300 টকাৰ তেল ভৰাই আহিছিলোঁ কিন্তু গাড়ীৰ তেলৰ কাটা অলপ লছৰে অনাই মানে চ' একদম যেনেকৈ আছে তেনেকৈ আছে চাব পাৰে অ' তাৰমানে গাড়ীখন অলপ মাইলেজ দিয়ে তাৰমানে যিয়ে নহওক স্কুটি হ'লেও মাইলেজ দিয়ে তো রাইসকল আমি আহি আহি আমি পালো আৰু বাইটা চাৰিলি পালো তো কলেজ তো আমি তো মই পাম তাৰমানে কি মই পৰিছো খুব কম ৰ কলেজত তো খুব কম ৰ কলেজ পামে আৰু কেই কিলোমিটাৰ আছে আৰু এ পামে আৰু বেছি দূৰ নাই পামে আৰু আমি পালোৱে পালো বুলি ধৰ পাৰো মই গাইস লণ্ডনত পৰছো হা লণ্ডনত আ নিমকি পেট ভৰাই হা দিনটো তো খাবা নাপাবি আৰু এইটো পানীয় খাইছি মইতো আৰু পানীয় খোৱা নাই এক পানী একটো খোৱা নাই ঘৰতে যি খাইছিলো ভাত কেইটামান শুনা কি ভাল লাগছে ব্ৰহ্মপুত্ৰ নদীৰ পানী পানী সিজি ভাল লাগছে বহুত ভাল লাগছে ভাল লাগছে বহুত কিমান আপোনালোকক আমি মানে আমি মানে পরীক্ষাত পরীক্ষা দিবা না যাম আমি যাম জায়গা সভা কারণে হয় না তুমি জায়গা সভায় যাম পরীক্ষা দিবা না যাম খাইলো খাইলো।